ये सान श्रीमत जसुदा सुदा पद कमले नस्ती भक्ति नारा ये सान भीर कन्या कन्या प्रिय गुण कथने नानु रक्त रसज्ञा रसज्ञा ये श्री कृष्ण लीला ललिता गुण कथने सदर ने पुकारनु पुकारनु ये धितांग धितांग धगितांग धगितांग कथ यतिन्यतम यतिन्यतम कीर्तनस्तुमृ
नमो नमः प्रथमे राखिन ज्ञातं हरिं राम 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 राम
Oh, yeah.
अत्यंते शुद्ध भारत अल्पमती विस्तारिनं प्रथमे माधवो माधवो इत्युक्ता नित्यानुत्तो नारायणं शंभु सभाखदा शंभुद्धा भो भो सभाषदा जयं श्रीनत्थंगे श्रद्धाए धुना ए श्री श्री ए श्री श्री मोच अवतार शरी वेद उद्धार नाम नाटक श्रवणी मुक्ति भतिमा ए जय जय ए जय जय नारायण पूर्ण ब्रह्म सनातन तुआ पावे प्रभु करुहु वंदन ए दुष्ट के दमन संत के पालन करी पृथ्वीर भार करिला खंड ए ब्रह्मा देवे नारदक ब्रह्म हापदिला लज्जा भये लक्ष्मी देवी सागरे डुबिला ए सत्यव्रत राजाक देखाइला समस्त जगते ए सारी वेद प्रभु तुमि करिला उद्धार ए महावीर हय दैत्य के नाश करि पृथ्वीर भार करिला खंडन हेन जानि नरलोके एरि आन काम ए पातक शारुक डाकि बुला राम राम पातक रे हे हाँ पातक शारुक डाकि बुला राम पातक परम পুরুষ দেব নারায়ণ মিলল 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 আহি সভাসদ লোক হামু জাকেরি কথা কহিছু অহি পরম পুরুষ দেব নারায়ণ এহি সভার মধ্যে প্রবেশ করি আওত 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 তাক সাবধানে দেখ তাক সাবধানে শুন নিরন্তরে হরিবুল্ল হরিবুল্ল এ শ্লোক নৃত্য
निष्कंत प्रवेश गीत राग हिंदुरा एकताल Yeah.
ओंकार सृष्टि स्थिति और प्रलय एक मत्स्य तरकी ब्रह्म हज्य जगत मिथ्या अनंत कौति ब्रह्मंडर आमी स्रष्टा आमार सृष्टि जेते अधर्मय धर्म महापापे पुण्य के ग्राह करिबोलै उच्चत हय तेथिय आखरी शक्ति की विनाश साधन करी दैव शक्तिर प्रतिष्ठा और सनातन धर्म पुनर संस्थापन हेतु सृष्टिर मध्यत आमी जुगे जुगे अवतार करिसु ग्रहण ईश्वरा धर्म रक्षार हेतु निष्कर्तव्यत मई सौग्रखर Oh.
ব্রহ্মান্দর উড়ন বুড়ন গজন আর ভ্রমণ সারিমুথি জীবর অধিকারী বেরিঞ্চি বলে মুখ জানে সকল ঈশ্বরের ঈশ্বর যিমানেই সৃষ্টির সুবিশাল কর্মজাল করিল রচনা অতৃপ্ত বাখলা মোর মরিচিকা খেদি অসীম মরুর প্রান্তত জগত কারণ পরমেশ্বর বিষ্ণুর কি যে অপার মহিমা বিচিত্র লীলা মায়ার আবদ্ধ শতভিত্তি দেখো তমাখার ঘন আবরণ ও পরম পুরুষ বিষ্ণুয়ে আমাকে করিছে আহ্বান সম্প্রতি যাও মই বিষ্ণুর কাছে
अधर्म हले सेबिलक संहार करि आमारे सृष्टि रक्षा करि आहिसे এইদরে আমি তিনিও অবিরাম গতিত জীব জগৎখন পালন করি আহিছো গুরু ব্রহ্মা সৃষ্টি রাজ্য অজানিতে করুপত ওলট পালট হব ধরিছে যেন প্রজাপতিয়ে সৃষ্টি করিব পাহরিছে আমি বিষ্ণুয়ে পালন করিব পাহরিছো আর রুদ্রয়ে সংহার করিব পাহরিছে যেনে দৃষ্টি নিক্ষেপ করিছে তেনে আমার সৃষ্টি রাজ্য পাপর দ্বারা নিমজ্জিত হয়
ধর্মকে সুরমার করি অধর্ময়ে এফল অর্পণা গ্রাস করি আঁকিব ধরিছে কিবা কারণ বিচারি পাইছেনে বাৰু প্ৰজাপতি ব্ৰহ্মা আৰু দেৱাদিদেৱ ৰুদ্ৰ প্ৰভু আমি এই যুগৰ শেষ কল্পতে ভৰি দিছো যোগ পৰিৱৰ্তনৰ লগে লগে পৃথিৱীত নানা ধৰণৰ অন্যায় অধৰ্ম অপায় অমংগল আদি দেখা দিছে তাক বাধা দিবৰে কাৰো ক্ষমতা নাই অমংগলরে ঘোষণা হয়েছে নাকি প্রভু কারণ সায়ুফলে অন্ধকার দেখিছো গ্রহে এফলর পড়া গ্রাস করে আহিব ধরেছে এটা কল্প শেষ হওয়ার লগে লগে আন এটা কল্পর আরম্ভ হয় যদি সেই কল্পত ধর্মই যদি স্থিতি লবলে সুবিধা পায় তেনেহলে তার ফলতি লাভ হই অনাদর অনাবৃষ্টি দূর হয় প্রভু যদি অধর্ম স্থিতি লবলে সুবিধা পায় তেনেহলে তার ফলতি ভয়ঙ্কর হব দুর্ভিক্ষ মহামারী আদি মহাপ্রলয়ের সৃষ্টি হব প্রভু Ha ha ha!
দুৰ্লয় দৈত্যয় দে তোৰ সত্য পৰিচয় নতু নতু এখুদৰখন চক্ৰই তোৰ মুণ্ড মই খণ্ড খণ্ড কৈ কৰিম শেৰং তই কোন নহলে মোৰে মহাহলটোৰ বুকু ভেদ কৰি অস্ত পোহাই কৰি একো লাভ নাই আপোনালোকৰ অস্ত সম্বৰণ কৰক কোন তই দৈত্য দে তোৰ সত্য পৰিচয় মই আপোনালোকৰ মানৱ পুত্ৰ নম্বৰ মহাকাল মহাকাল মনত পৰালাই মনত পেলাও আপোনালোকে সৃষ্টি ৰক্ষা ভাৰ মৌকে পৰিছিল পৰিছে মনত মহাকাল কিন্তু এনেদৰে অকস্মাতে আবিৰ্ভাৱ হোৱাৰ কাৰণ কি মহাকাল পৃথিৱী মহাপ্ৰলয়ৰ ঘোষণা হ'ব মহাকাল মই এইবিলাক চাই থাকিব নোৱাৰো প্ৰভু তাৰ কাৰণ মহাকাল পৃথিৱীত অন্যায় অধৰ্ম অত্যাচাৰ অবিচাৰে দূৰ সীমান্ততে উপনীত হৈছে ধৰ্মৰ নাম গুণ নোহোৱা হৈ গৈছে অধৰ্মই অধৰ্মই সকলো লুপ্ত কৰি দিছে ধৰ্ম বুলিবলৈ একোৱেই নাই পিতাম সেয়েহে মই আৰু এইবিলাকে চাই থাকিব নোৱাৰো তাৰ পাই কি কৰিম বুলি ভাবিছ মহাকাল তাৰ উপায় অতি ভয়ংকৰ হৈ উঠিব মহাপ্ৰলয়ৰ সূচনা হৈ মহাসাগৰৰ জল ধৰি সকলোবিলাকে লোপ পাব সৃষ্টি ৰক্ষা নহ'লে পৃথিৱীৰ নৰ মনুষ্যৰ কি দশা হ'ব মহাকাল ধৰ্ম বুলিবলৈ একো নাই পিতামহ অধৰ্ম এফালৰ পৰা সকলো গ্ৰাস কৰিব লাগিছে মই আৰু সেইবিলাক চাই থাকিব নোৱাৰো পিতাম মোৰ কাৰ্যকাল শেষ হ'ব ধৰিছে সেয়েহে শুনক পিতাম পৃথিৱী ধ্বংস অনিবাৰ্য পিতাম পৃথিৱী ধ্বংস অনিবাৰ্য পৃথিৱী ধ্বংস অনিবাৰ্য আমাক ইয়াৰ এটা উপায় দিছো মহাকাল পৃথিৱীত সপ্তদ্বীপৰ ভিতৰত জম্বুদ্বীপৰ মহাভক্ত মহাধাৰ্মিক ৰজা সত্যবতী এই প্ৰলয়ৰ মাজতো জীয়াই থাকিব তেওঁ দ্বাৰাই পৃথিৱী ৰক্ষা কৰিব পিতাম ব্ৰহ্মদেৱে পূৰ্বজন্মৰ কালৰে সকলোবিলাকে বেদ বেদাংগ সংগ্ৰহ কৰি ৰাখিব আৰু পিতামহৰ উত্তৰ সেই মহাপ্ৰলয়তে মহাকাল জীৱ জন্তু মহাদৈত্যসকলে মোৰ দাঙি উঠিব সেই সকলোবিলাকক আপুনি ধ্বংস কৰিব লাগিব আৰু আমি কি কৰিব লাগিব মহাকাল আপুনি
মহাধার্মিক রজা সত্যবতকে লগত লই সেই সময়ত যির পরি প্রয়োজন হই সেই রূপ ধারণ করি পৃথিবী উদ্ধার করিব লাগে প্রভু। মই যাও পিতাব নিষ্কাশ্যত মই অগ্রসর হম নই প্রলয় প্রলয় প্রভু মহা প্রলয়। এই সুন্দর বীরন্দ্রিয় সৃষ্টি সাহিত্য সভ্যতা সংস্কৃতি নিদর্শন সকলখিনি লোক পাব মহাপ্রলয়ত পুনৰ সৃষ্টি কৰিবলৈ হাকিম কত প্ৰভু। প্ৰজাপতি আপুনি এতিয়াৰ যিমানবোৰ বেদ বেদাংগ কৃষ্টি সভ্যতাৰ নিদৰ্শন থকা সামগ্ৰী আছে সকলোবোৰ এপদ এপদকৈ সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰক। মহাপ্ৰলয়ৰ পাছৰটো পাছৰ কল্পৰ লোকে যাতে জ্ঞান অর্জন করব পারে তার ব্যবস্থা করক প্রজাপতি। প্রভু সাহিত্য সভ্যতা সংস্কৃতি নিদর্শন এই সকলবোৰ সংগ্রহ করাটো ইমান সোনকালে সম্ভব নহয় কারণ এনে এটা ভয়ঙ্কর পরিবেশত কোন কেনেভাবে যাই থাকে তার কোনো ঠিকনা নাই। সকলোবোৰৰ যাতে কিছু আভাস ৰাখি থব পৰা যায় তাৰ উপায় কৰিব তাৰ উপায় কৰিব ৰুদ্ৰই। প্ৰভু হঠাৎ মহাবল ধাৰণ কৰি সকলোবিলাকৰ ৰক্ষণাবেক্ষণৰ ব্যৱস্থা লওক বিশেষকৈ বেদ বেদাংগ কৃষ্টি সভ্যতাৰ নিদৰ্শন যদি অনার্যর হাতত পরে তেন্তে এই পৃথিবীর পরাই আর্য রাজত্ব অবসান ঘটিব। প্রভু এতিয়া যাও প্রজাপতি আর দেবাদিদেব রুদ্র প্রভু আপনাদেরকে নিজ নিজ কর্তব্যত সকগ্রহর তেন্তে আমি নিজ কর্তব্যত অগ্রহর হও বল প্রজাপতি। দেবর্ষী নারদ এইফালে আসিব লাগিব। No!
भक्ति भरा अंजलि करिब ग्रहण। उठ उठ देवरेखे प्रभु। অকলে অকলে একেবারে চিন্তাত মগ্ন, আমি জানো তার কিবা সম্ভেদ পাম প্রভু। দেবরেখী এক ভয়ঙ্কর বিপদর সন্মুখীন হই আমি ব্রহ্মা বিষ্ণু আর রুদ্র একেবারে যে উপায়হীন হয়ে পড়িছো দেবরেখী প্রভু। এইমাত্র দেবরেখী এইমাত্র মহতল আবির্ভাব হই মহাপ্রলয়ের আগজননী দি গল প্রভু। মহাপ্রলয় মহাপ্রলয়তে মহাসাগরের জলধারায় সমস্ত পৃথিবী ডুবাই পেলাব দেবরেখী। কোনো কত বাসি না থাকিব, মাত্র অসুর সকল ভয়ঙ্কর হয়ে উঠিব দেবরেখী। অসুর হয় দেবরেখী নারায়ণ দৈত্য হয় দেবরেখী দেবরেখী প্রভু। সেইবিলাক দমন করবলৈ রুদ্রনো কিমান সময়ের প্রয়োজন প্রভু। দুষ্টক দমন আর সন্তক পালন করবই লাগিব। আপনি কথাখান একেবারে পাতলকৈ ভাবিছে দেবরেখী প্রভু। আপনি চিন্তা করে চাওকচোন, আপনি চিন্তা করে চাওকচোন দেবরেখী। ধ্বংস হৈ যোৱা সৃষ্টি পুনৰ গঠিত জানো ইমান অৱশ্যে হয় প্ৰভু। মহাপ্ৰলয় আৰম্ভ হলে পৃথিৱীত কোনো বাচি নাথাকিব নহয় দেবরেখী মহাকালে কৈ গল। মহাকালে মহাকালে নো কি কৈ গল? মহাকালে কৈ গল হে মহাপ্রলয়ের মাজতো জম্বদ্বীপ রজ সত্যব্রত জিয়াই থাকিব দেবরেখী। নারায়ণ জম্বদ্বীপ রজা সত্যব্রত প্রভু তেওঁৰ দ্বারা পুনর সৃষ্টি রক্ষা করিব পারিব। কিন্তু কেনেকৈ দেবরেখী? পুনঃতেন্তে প্রভু মহাপ্রলয় আরম্ভ হওয়ার প্রাক মুহূর্তত প্রয়োজনীয় সকলো বেদ বেদাঙ্গ সংরক্ষণ করক। জীবজন্তু সমূহক কত কেনেদরে নিরূপণ করিব তার ব্যবস্থা করিলেই পুনর সৃষ্টি রক্ষা করিব। আমিও তার এই পরিকল্পনা পাইছিল দেবরেখী প্রভু। সময়ত ব্যবহার করিব লাগিব বড় দেবরেখী প্রভু। এইদরে মাঝে মাঝে আহি বুদ্ধি ভরসা দিয়ে থাকিবলে কিন্তু নাপাহরিব। আমি বুদ্ধি ভরসা হয় দেবরেখী। এতিয়া যাওক, আপনি নর সমাজক এই বার্তা দিয়ক গে। ভাল প্রভু, মই এতিয়াই নর সমাজত এই বার্তা প্রেরণ করি। ভাল দেবরেখী, তব দুখানি চরণক পুনঃসবার প্রণিপাত জনায় দাখেবে মাগি সুবিধায় যোয়া দেবরেখী। নারায়ণ বাসু দেবা প্রভু
ৰাতুল চৰণে পুৰণু পূৰ্বাজে এৰু নচু নজুন কৰি এৰু নজু নজুন আমাৰো এক নতুন অৱতাৰৰ পালেহি সময় যাওঁ নিষ্কৰ্তব্যত মই অগ্ৰসৰ আরে
মোক লগত নিনিয়াক স্বৰ্গ মৈত্য আৰু পাতা কলৈ যায় মোক লগত লৈ যি কোনো আলোচনাৰ পাতনি মেলে কিন্তু আজিনো কিয় মনে মনে বৈকুণ্ঠৰ পৰা গুচি গ'ল তাৰ কাৰণ মই একো বুজি নাপালোঁ নিশ্চয় ক'ৰবাত গুপ্ত আলোচনাত বহিছে সেইটো দেখো তব বিখাদিত বদন বৈকুণ্ঠলৈ আহিলে বিষ্ণু লক্ষ্মীৰ যুগল চৰণ দৰ্শন কৰিবলৈ সুবিধা পাব কিন্তু আজি তাৰ পৰাহে বঞ্চিত আপুনি ঠিকেই ভাবিছে দেৱৰ্ষী দেৱী আজি প্ৰথম দিনটো এই বৈকুণ্ঠ পৰি প্ৰভু বিষ্ণু বিহীন কোনোদিনে তেওঁ মোক লগত নিনিয়াকৈ নাথাকি আজিহে তাৰ ব্যতিক্ৰম হ'ল প্ৰলয় অ দেৱী মহাপ্ৰলয় অলপ দিনৰ পাছতে সমগ্ৰ পৃথিৱী মহাপ্ৰলয়তে ডুব যাব চাৰিওফালে কেৱল পানী অ দেৱী কোথা দেৱৰ্ষী মই দেখোন একো গমকে পোৱা নাই আপুনি ক'ৰবাত প্ৰভু বিষ্ণু নিশ্চয় লগ পাইছে কওক দেৱৰ্ষী ক'ত লগ পালে তেওঁ তাকেইতো ক'বলৈ আহিছোঁ দেৱী কওক গৈছিলোঁ মই কৈলাসলৈ তাত দেখিলোঁ ব্ৰহ্মা বিষ্ণু শিৱ তিনিও গুপ্ত আলোচনাত মগ্ন আৰু কি দেখিলোঁ জানে কি দেৱৰ সেই আলোচনাত ভাগ লৈছে ব্ৰহ্মাৰ কন্যা সৰস্বতী আৰু শিৱৰ ভাৰ্য পাৰ্বতীও তোমাক তাত নেদেখিহে মই বৰ আচৰিত হ'লো দেৱৰ্ষী দেৱী সেই কথা বাৰু সঁচানে অ সঁচা মিছা পিছত প্ৰমাণ পাবা নহয় মই গৈ পোৱাৰ লগে লগে ভোলানাথে মোক টুটুকীয়া বুলি উপহাস কৰিলে সেইবাবে মই তাত এখন টেকো নাথাকি পোনে পোনে আহি বৈকুণ্ঠ পালোহি পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হৈছে আজি পৃথিৱী ধ্বংস হ'ব তাৰ আলোচনা চলিছে গোপনে অথচ মই গমকে নাপাওঁ গুপ্ত আলোচনাত যদি শিৱৰ ভাৰ্য পাৰ্বতী ব্ৰহ্মাৰ কন্যা সৰস্বতী থাকিব পাৰে তেন্তে মই কিয় প্ৰতাৰিত হ'লোঁ কওক দেৱৰ্ষী মোৰ কৰ্তব্য কি
ততুতকৈ ডাঙৰ কথা কি জানে দেৱী? মহাপ্ৰলয়ৰ সময়ত কোনে কি দায়িত্ব ল'ব? সকলো ভাগ বতৰা কৰি এই পৃথিৱীৰ সমস্ত বেদ বেদাংগসমূহৰ দায়িত্ব কাক দিছে জানা? ব্ৰহ্মাৰ কন্যা সৰস্বতী, জীৱ জন্তুসমূহৰ দায়িত্ব কাক দিছে জানা? জীৱ জন্তু সেই দায়িত্ব নিশ্চয় প্ৰভুৱে মোকেই দিছে। নাৰায়ণ শিৱৰ ভাৰ্যা পাৰ্বতী, আনন্দ দেৱী, তুমি তাত থকা হ'লে তুমিও সেই দায়িত্বৰ ভাগ ল'ব পাৰিলা। কিয় আজি প্ৰভুৱে এই কথাবোৰ পৰা গোপনে ৰাখিছে? মই কেতিয়াৰ পত্নী নহয়, কেতিয়াৰ পত্নী নহয়, মই ইয়াৰ ভীষণ প্ৰতিশোধ ল'ম দেৱৰ্ষী, মই ইয়াৰ ভীষণ প্ৰতিশোধ ল'ম। বিষ্ণুৱে তোমাক লগত নিনি গুপুতে গুপুতে কিনো নতুন পাতনি মেলিব খুজিছে মই একো বুজিব পৰা নাই দেৱী। সৃষ্টিৰ পাতনি মই নিমিষতে ৰুদ্ধ কৰি দিম দেৱী। বিষ্ণুৱে বুজিব এই লক্ষ্মীক অৱহেলা কৰাৰ পৰিণাম কিমান ভীষণ হ'ব পাৰে দেৱী। চাই থাকিব দেৱৰ্ষী, আপোনাক সাক্ষী কৰি মোক সাক্ষী কৰি দেৱৰ্ষী আপোনাৰ সাক্ষাততে মই এক স্বৰ্গৰ দেৱতা, মৰ্ত্যৰ মানৱ আৰু চাৰ্য পাতালৰ নাৰী একী ভীষণ প্ৰতিশোধ ল'ব পাৰে দেৱী। দেৱী দেৱী ধৈৰ্য ধৰা, দেৱী ধৈৰ্য ধৰা, তুমি এক ভীষণ প্ৰতিজ্ঞা কৰিবা বুলি মই ভবাই নাছিলো দেৱী। মই ৰাখিলো, কিন্তু যোৱাৰ আগতে কৈ যাওঁ, এক মহাপ্ৰলয় আৰম্ভ হোৱাৰ আগত অন্য এক মহাপ্ৰলয় সৃষ্টি নকৰিবা। তুমি আৰু মই মৰ্ত্যলৈ খহি পৰিম দেৱী। মৰ্ত্যলৈ খহি পৰিম। নাই নাই দেৱৰ্ষী, এই লক্ষ্মী এবাৰ জিকামলৈ মনস্থ কৰিলে ইয়াৰ পৰা আৰু কেতিয়াও মই নহওঁ বিচলিত। নাৰী হিংসা পৰায়ণ প্ৰভুৰ সমগ্ৰ সৃষ্টিময় কৰিবই লাগিব। মহা প্ৰলয়কাৰী দৈত্যৰ সৃষ্টি হবই হব। এই পাতেই হব প্ৰভু বিষ্ণুৰ সৃষ্টি ধ্বংসকাৰী এক মহান সৃষ্টি হ আকাশ লংঘা গজ্ঞা।
আৰু তেতিয়া তহতে আমি অ তহতে হো স্বৰ্গৰ দেৱতা দেৱতা রজন করিলু মাতৃ আর তোর মুখমণ্ডল দেখি বলে মোর মুখমণ্ডল দেখি বলে ও তোর মুখমণ্ডল দেখি বলে খুড়াই ধরে কে বাবে কে বাবে তোর নাম হব মাতৃ কি নাম হব মোর দৈত্য নামে তই জনাজাত হবি অমরত্ব বর দিয়ার মোর মোর ক্ষমতা নাই কিন্তু মই তোক করিলো প্রদান কেবল অমরত্ব বরর নিচি নাই স্বর্গ মৎস্য আর পাতালর কোনো বিরেক্ত হত্যা করিব নোয়ারে প্রয়োজন আর প্রকাশ কর পুত্র দৈত্যর বংশ বৃদ্ধির কারণে রূপবতী কন্যা আর পান্তরক মাতৃ দৈত্য বংশ বৃদ্ধির বাবে তোক এগারী রূপবতী কন্যার অতিকে প্রয়োজন মাতৃ শুন মাতৃ এই জগতর ভিতর প্রজাপতি ব্রহ্মার কন্যা ও ব্রহ্মার কন্যা সরস্বতী সরস্বতী ও পুত্র সরস্বতীর সমা জ্ঞানী মানি আর সুন্দরী নারী অন্য কৌশল করে হলেও সরস্বতী বিবাহ করগৈ মনত রাখিবি পুত্র চলে বলে কিংবা কৌশল করে হলেও সরস্বতী বিশ্বাস
সৃষ্টি তত্ত্ব লক্ষ্মী নন্দন Hey, stop.